ভেলেণ্টাইনৰ এই নিবিড় সন্ধ্যা। ভেলেণ্টাইনৰ এই নিবিড় সন্ধ্যা, গোলাপৰ অতন সুৰভিয়ে উমলাই আনিছে তোমাৰ নিতুল দেহৰ মৃগমত সুবাস। নিশ্বাসত ভৰি পৰিছে মোৰ হৃদয় প্ৰকোষ্ঠ। হিম সিক্ত এপাহ খৰিকে জাইৰ দৰে তিতিকি উঠিছে মোৰ মন মস্তিষ্ক। আবেগৰ কলীয়া মেঘ বলীয়া বৃষ্টি হৈ টোপা টোপে নিগৰিছে, আৰু তুমি ভাবিছা এয়া আবতৰীয়া বৰষুণ। বিস্মৃতিৰ কৰাল আৱৰণ ফালি তোমাৰ কথাবোৰ এটি এটি কৰি প্ৰতিবিম্বিত হৈছে মোৰ মন দাপোনত। এই যে ৰাতি আলিয়াই লিগাঙৰ গুমৰাক ছমানৰ পৰা লুকাই আহি ৰঙা নদীৰ পাৰত দুয়ো লগ হৈছিলো। মান ৰিঞ্জিৰ দৰে তুমি মোক প্ৰেমৰ আঁচলেৰে মেৰিয়াব খুজিছিলা। কুণ্ডত কটা তোমাৰ নিপুতল শৰীৰৰ অংগে অংগে নিভাজ আলফুলীয়াকৈ। আৰু মই ভেলেণ্টাইন হ'ব নোৱাৰিলো ৰোমিও অথবা জংকি হ'ব। সংশয় মিশ্ৰিত পুলকানন্দত মই মাথো জ্বৰ ঘামে ঘামিছিলো, আৰু পানৈ জংকিৰ দৰে দঞি পলক সাক্ষী কৰি দুয়ো কেনেৰাৰ সৰল শপত খাইছিলো। সেই সুবৰ্ণ স্মৃতিবোৰ মই বাৰু কেনেকৈ পাহৰো। আজি ভেলেণ্টাইনৰ এই নিবিড় সন্ধ্যা, গোলাপৰ অতনু সুৰভিয়ে মোৰ হৃদয়ত জ্বলাইছে একুৰা নাগাচাকিৰ জুই।